জিলিকি আছে এনেকুৱাই মোৰ এইটো মিছা কিন্তু এইটো বিয়াছে পাতি পেলাই মই মচলা বাহিৰ কৰিব গোলুকা লাগিছে ধুনীয়া হেই গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু আৱাৰ নিউ ব্লগ মোৰ নাম বনস্মিতা আৰু তোৰ নাম কি জিন্তু একচুৱেলি গা ধুব গৈছে আৰু মই তাক বাথৰুমত গ'লেও শান্তি নিদিওঁ তাৰ পৰা চিলাই চিলাই ক'ব লগা হৈছে তাৰ নামটো জিন্তু জিন্তু বুলি যিয়ে নহওক ইমান ৰাতিপুৱাই উঠিছোঁ ন আজি মইতো এনে 5:30-5:30 উঠোঁ কিন্তু আজি আৰু লগাতকৈ বেছিয়ে উঠি দিছোঁ সোনকালে 4:43 বাজি আছে এতিয়া একচুৱেলি আমি এতিয়া ঘৰৰ অকণমান কাম চাম আছে ঘৰতো কাম থাকে ন ৰাতিপুৱা উঠি পেলাই কিবা কিবি তো এইবোৰ চব কাম চাম কৰিম কৰি পেলাই এতিয়া আমি দুয়ো মানে মাহঁতক আনিব যাম সোনকালে উঠিলোঁ আৰু আৰু আপোনালোককো ৱেলকাম কৰিলোঁ আমাৰ নতুন লগত এইফালে ধুই আছে মোৰ পতিদেৱে মুখখন দেখাই দে এবাৰ বাচন ধুই আছা ন থেংক ইউ আৰু মই এইফালে ভাত বনাব লৈছোঁ ইমান ৰাতিপুৱা ৰাতিপুৱা এওঁৰ কাৰণে হয়নে তোমাৰ কাৰণে হয়নে বল না মোক চাই নেবৰ কাৰণে তুলসীত পানী দিয়া ভয় লাগে বল পোহৰ হৈছা ওলালো আমি সেই গাড়ীখন লৈ আহি আছে আৰু মাহঁতে এয়াৰপৰ্ট আহি পাব বোলে 6:30 মানত এক মিনিট গাড়ীখন আহিব পৰা নাই 6:30 মানত আহি পাব বোলে এয়াৰপৰ্ট আৰু আমি এতিয়া ওলালোঁ 6:00 বজাত ঘৰৰ পৰা গৈ পাম যিহেতু ৰাস্তা ফ্ৰী থাকিব এতিয়া গাড়ী মটৰ নাথাকিব ন ছিংগাৰ আজি জিম নগৈ পেলাই ৰাতিপুৱাই পেলাই এয়াৰপৰ্ট গৈ পেলাই কেনেকুৱা লাগি আছে ভাল লাগি আছে গালো ফাটে আগতে মোৰ যি গাল ফাটিছিল ন সৰু দেখোতে ফুট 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 হৈছে এইটো কিন্তু হেৰি হয় কি ট্ৰান্সপাৰেণ্ট ট্ৰান্সপাৰেণ্ট লিপ বাম ট্ৰান্সপাৰেণ্ট নেইল পলিচৰ কথা চব জানা হৈছে মানে বিয়া চিয়া পাতি পেলাই ঘৈণীয়েকৰ লগত থাকি পেলাই বেয়া জানা হৈছে এয়াৰপৰ্ট আহি পালোঁ আৰু এতিয়া চাওঁ মাহঁতক ফোন কৰি আহি আছে নে নাই মানে আহি পালে নে নাই আৰু আমি এয়াৰপৰ্ট কেইবাৰ আহি পাইছোঁ কচোন আজিক লৈ পেলাই তোৰ মন আছে নাই আমি গলো বিয়াৰ পিছত আৰু এইবাৰ হয়নে তিনিবাৰ তোৰ মাথা ঘূৰাই বোলে এয়াৰপৰ্টত আহিলে তাৰ মাথা ঘূৰাই কলকাতাৰ ফ্লাইটখন আহি পালে বুলি কৈছে এৰাইভড বুলি লিখা আছে সিহঁতেতো এক্সিট গেটেৰে ওলাব আমি এক্সিটৰ বাহিৰতে ৰৈ আছো তোৰ ইয়াতে হা চিল্লাই চিল্লাই গান গাব দম আছে নে নাই চিল্লাই চিল্লাই নহয় নৰ্মেলি যেনেকৈ গান গাওঁ তেনেকৈ গান গাব দম আছে চিল্লাই কিয় চিল্লাই গান নাগাওঁৱে মই কোনোদিন মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোন তুমি যে মোৰ শুকান মন নিয়ৰৰে গুড জব এইটো দিব লাগে নাজানো নেকি ৱেলকাম টু গুৱাহাটী দে কি যাওঁ ট্ৰেকিঙৰ কাৰণে ৰেডি তই বেগটো দাঙি আছ না বেগটোৱে তোক দাঙি আছে মাত তালা খোলাই হোৱা নাই
বহুত ভাল লাগিছে ই বা অ্যাক্টিংটো যে করিলা ঠিক আছে এতিয়া মাই বা কি আনি আছে চাও বা লৈ আইছে একদম ইশ বা তামাম দেখুন বা বেলে গৰো মানে কি কি এইয়া কিমান বস্তু ও বা এটা আপোনালোক পুরা খুলি খুলি দেখাম যেহেতু লৈ আইছে ন ইমান কি কি বস্তু লৈ আইছে জয়েক আৰু জিয়েক কাৰণে চাও আৰু ন খুলি পেলাই জয়েকৰ ভাগৰ এই দুটা আনিছে ল পিন্ধিছা ল হামি চাচোন বাপরে পিন্ধি চাচোন কেনেকুৱা হৈছে ৱাও পিন্ধিছা এবাৰ ফিটিং হৈছে নাই আৰু কিন্তু মই এইটো পিন্ধিম মোক এইটো লাগিব তোৰ কাপোৰ মই সব পিন্ধো ন এইটো তই পিন্ধিব নাপাও মোৰ ক্ৰপ টপ গেটা 5 এক্সেল টি শ্বাৰ্টো নেৰে এইটো পিন্ধে সো স্যাড তাই তে হা হৰম জম বিলাক উলিয়াইছে দেখাব দেখা অংগাল দেখা দেখা অংগাল দেখা সবতকে ভাসতে ভগৱান ইমান ধুনীয়া ন এনে এইটো ভুবনেশ্বৰ পুৰীৰ পৰা লৈ আহিছে জুৱেলাৰী এইটো ইয়াৰিং আৰু এইটো পাৰ্ল ইয়াৰিং আৰু পুৰা জুৱেলাৰী মানে নেকলেছ এটা আছে বলত পিন্ধা এইটো চাকি দুইখন একে আৰু এটা ব্লেক কালাৰৰ কুৰ্তা হয় কিন্তু এইটো গৰম কাপোৰৰ হয় এইটো মোৰ বহুত ভাল লাগিছে কাপোৰটো বহুত বেছি আৰামৰ পিন্ধি পেলাই চেইন এডাল আছে মাজেদি এইটো কলকাতা গৈছে আৰু ব্লাউজ নানিব নে এইটো হাতচুটি ব্লাউজ এটা এইটো কুৰ্তাই হয় এইটো এইটো ব্লেকতে হয় এইটো কুৰ্তা তাঁতি শাড়ী কলকাতাৰ এইখন মোৰ বহুত বেছি ভাল লাগিছে খালি চিলাব লাগিব চিলাই পেলাই পিন্ধিম আৰু জয়েকৰ কাৰণে আনিছে ইয়াতে এক টোপলা কাজু বাদাম আৰু মোৰ কাৰণে বাৰু মই খাই ভাল পাওঁ বাচ এইখিনিয়ে এইটো পুৰা পিন্ধি লৈছে যোনটো মোৰ ভাল লাগিছে একচুৱেলি মই এইটো তাক ল'ব দিছোঁ কাৰণ মোৰ কাৰণে কাৰণ মই এইটো পিন্ধিম কিন্তু তাই আকৌ শ্বুট কৰিছে আৰু কিন্তু মোক বেছি ভাল লাগিব হয়নে নহয় কওক মই যে বগাটোতকৈ বেছি কাৰণে মোক বেছি ভাল লাগিব হয় হয় ঠিকে কৈছা একদম ধুনীয়া এনে ভাল লাগিছে কিন্তু তোক ভাল লাগিছে আজিকালি বেয়া অৰেঞ্জ কালাৰ পিন্ধা হৈছে দেখোন তই এনি টাইম দ্য নেক্সট এণ্টনেন পেশ কৰো আপোনাৰ ষ্টাইল অলপ পষ্টচ দি দে আৰু চাওক টুপিটো পিন্ধি দেখাব নালাগে দে বাপা হুডু কেনে কমফর্ট নে কোনটো ভাল লাগছে বাবা মোটো দুইটা ভাল লাগিছে কলকাতার মিঠাই আর মারি দু মিষ্টি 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 খুব সুন্দর খুব ভালো লাগছে না খুব ভালো খুব ভালো ঘৰ আহি পায়ে ৰন্ধা বাৰত লাগিছোঁ এইফালে মাংস বনাই আছোঁ মানে তাক মাংস মাছ কণী এইবোৰ নহ'লে নহ'বই যিমানে যি হওক মানে আৰু দালি স্পেচিয়েলি দালি লাগিবই লাগিব সিতো আৰামছে তাতে শুই আছে ময়ে শুব দিছোঁ ৰেষ্ট কৰিব দিছোঁ অলপ ভাগৰো লাগিছে ৰাতিপুৱা সেই 4:30 উঠি মানে সদায় উঠিবই লাগে মই খালি ভাতটো বনাম আৰু মাংসটো বনাইছোঁ আৰু বাছ শাহুমায়ে মোক এইটো দি পঠাইছিল এইটো আচাৰটো মোৰ বিৰাট বেছি ফেভৰেট হয় এইটো একচুৱেলি কৰ্ডৰ আচাৰ মোৰ বহুত টেষ্টি লাগে এইটো খাই পেলাই আৰু বেগ চেগবিলাক ঠিক কৰাই নাই এতিয়ালৈকে যি টোপোলা আছে থাকক ৰাতিপুৱা ঠিক কৰিম আৰু এতিয়া পুটুককৈ ভাতটো খাই লওঁ তেওঁ শু আৰু মোৰো ভাগৰ লাগিছে বাৰু হেই গাইজ গুড মৰ্ণিং ৰাতিপুৱা হ'ল যোৱাকালি ৰাতি আহিয়ে ভাত চাত বনালোঁ বনাই মেলি পেলাই শুয়ে গ'লোঁ ইমান টোপনি ধৰিছিল ন ৰাতিপুৱা 4:30 উঠিছিলোঁ এনে 5:30 উঠোঁ কিন্তু 4:30 উঠা মোৰ হেবিট নাই সেইকাৰণে ইমান টোপনি ধৰিছিল আৰু মাহঁতে কৈছিলে যে তাতে ভাত খাই আহিবৰ কাৰণে কিন্তু বাবা আৰু মই ক'লোঁ ইমান কষ্ট কৰি আহিছে আৰু ভাত বনাব এনেও বনাব বাৰু কিন্তু আৰু আমি থাকিলে অকণমান দিগদাৰ হয় দিয়কচোন ইমান লেতেৰা হৈ আছিল ন ঘৰটো যোৱাকালি মানে পুটুক পুটুককৈ কামখিনি কৰি পেলাই গুচি গৈছিলোঁ সেইকাৰণে ৰাতিপুৱা আজিও সোনকালে উঠিছোঁ আজিও লাইক 5:00 বজাতে উঠিছোঁ আৰু উঠি মেলি পেলাই গোটেই ঘৰৰ কাম কৰিলোঁ গা পা ধুলোঁ
বাস মই ইয়া খালি যাব লাগিব হাত ঘৰত যাম তাতে আজি তাতে নহয় আমি বেলেগ ঠাইত যাম আজি এটা সকাম আছে তারে কারণে পুরো প্রিপেয়ার করে লৈছো এয়া বস্তু সস্তু সব লৈ লৈছো ইতিয়া জাস্ট কিবা এটা খাম খাই কি যাম আর ন মই এটা আপোনালোক কথা কও কথা মানে কি বহুত আছে জানে মোৰ নিচিনা যদি কোনোবাই নাজানে মই তেওঁলোকৰ কাৰণে কৈছোঁ যোৱাকালি যে এয়া মাহঁতে দি পঠিয়াইছিলে কাজু তো মায়ে কৈছে যে কি কৰে কাজুবোৰ বোলে গোটেইখিনি যিমান ধৰক লাইক হাফ কেজি আছে বা এক কেজি আছে তো থাকোঁতে গোটেইখিনি যদি খাব নোৱাৰে বহুত সোনকালে এইট মান্থমানলৈকে বোলে ভাল হৈ থাকে হা মানে তাতে দোকানত সোধোঁতে কৈছে তো সেইবোৰ বস্তু মানে একেলগে থৈ দিব নালাগে নহয়বা কি হয় মই মানে নিজেও দেখিছোঁ বহুত বেছি ছফ্ট হৈ যায় মানে যোনটো ক্ৰাঞ্চি এটা মানে থাকে ন সেই বস্তুটো নাথাকে যদি একেলগে থৈ দিয়া যায় খুলি পেলাই তো সেইকাৰণে কি কৰিব লাগে এনেকৈ অকণমান ইয়াৰে পৰা লৈ পেলাই মই ভাবিছোঁ কি যে যিখিনি খাওঁ আৰু ইয়াতে থৈ দিম যিমানখিনি হয় আৰু তাৰপিছত যিমানখিনি থাকি যায় সেইবোৰখিনি কি কৰিম দুটা পলিথিনত ধুনীয়াকৈ বান্ধি পেলাই থৈ দিম তো এইখিনি শেষ হোৱাৰ পিছত আকৌ ভৰাই ল'ম তেনেকুৱা আৰু সেইখিনিয়ে মই টিপ এটা দিলোঁ আৰু মই নিজে নহয় মই নিজে নাজানো মায়ে কৈছে একচুৱেলি আৰু বহুতে চাগে নাজানিবও পাৰে আৰু বহুতে জানিবও পাৰে আৰু নাজানা সকলৰ কাৰণে আৰু পুৰা ষ্টাইল চলি আছে টোপনি মাৰি যাব ভাল হৈছে বাইকত সি পাই গলো মাহঁতৰ ঘৰ আৰু এতিয়া এনে আছো আৰু তাৰপিছত কিবা কিবি খাম তাৰপিছত যাম আৰু এইফালে কৰি আছে কিবা কিটো কি কৰি আছ খুলি আছো মায়ে দিছে কাম বা মায়ে কাম দিছে এইটো কিবা বেগ খোলা সেইকাৰণে খুলি আছে একদম জোৱাকে ন হয় ভাই যা মাক দি থৈ ভাল পাব হাই ৰেকৰ কাৰণে জল্দি ভগা ডিজিজ নৰে আৰু ঐ যে যিটো খোলা দিবি নহয় গম পাইছো আৰু বাপৰে টেকনিক বঢ়িয়া নেপেলাবি ভাই মায়ে মচলা বাহিৰ কৰিব ৰ তোক মই বাতি কেইটামান আনি দি আছো ল পাঁচটা মানুহ পাঁচটাৰ ভাগা কেনে হ'ব বা তই কমকৈ খাবি পনেরো কাপোৰ কেইযোৰমান লৈ আহিছোঁ মাৰ ভাগৰ চাওঁ তাক সুধোঁ কোনযোৰ ভাল লাগিব পিন্ধিলে মিষ্টাৰ শুনকচোন এইবিলাক ধৰক তই হেনি পিন্ধ মইতো পিন্ধিম না কোনযোৰ পিন্ধিলে ভাল লাগিব চাচোন একবাৰ পটাপট চা উইচ ওৱান এইযোৰ মই পুৰা ৰেডি হৈ গ'লোঁ মাৰ কাপোৰ পিন্ধি মাৰ কাপোৰটো মোৰ এনেও বহুত বেছি ফেভৰেট আৰু মাকো অলপ লেপি দিছোঁ পুৰা হাঁহি আছে আৰু পাপা এইফালে পুৰা ওলাই আছে একদম দুইটাই পুৰা ৰেডি আৰু এতিয়া যাবৰ কাৰণে ন বাবা সেইটোৱেতো এতিয়া আমি গোটেইকেইটাই মানে আমি পাঁচটা পাপা মা বাবু বাবা আৰু মই এতিয়া বিয়া খাব যাম আৰু মই মানুহজনক দেখাই আহোঁ চাওঁ সি কেনেকুৱা এক্সপ্ৰেশ্যন দিয়ে মোক কেনেকুৱা লাগিছে পুৰা ৰেডি চেডি হয় একদম বঢ়িয়া লগা হৈ গৈছে দেই মোক চা কেনেকুৱা লাগিছে পগলা পগলা কৰিব খুজিছা বাপৰে ফাৰ্ষ্ট টাইম জানেনে এনেকে ইমান ইমপ্ৰেছ নকৰে কিন্তু কিবা বেলেগ বেলেগ যেন লাগিছে কি কৰি দিছ ৰে কি কৰি দিছ পুতুককে গান চান গান আমি পুৰা আহি পাই গ'লোঁ ৰাস্তাত ৰখি আছোঁ মা পাপা আৰু মই বাবু আৰু বাবা পাৰ্কিং কৰিব গৈছে গাড়ী আৰু আমি বিয়া খাব আহিছোঁ ঘগ্ৰাপাৰাত মানে মাৰ মাহীৰ ঘৰত মানে মোৰ আইতা আমাৰ হিৰো দুটা পুৰা ব্লেক এণ্ড হোৱাইট হৈ আহিছে হ'ল গিফ্ট তোমাৰ লৈ আছে আহিয়ে খাব আহি গ'লো ন আমি একচুৱেলি আমাক খাব মাতিছে আহি পেলাই বহিবই দিয়া নাই ডাইৰেক্ট খাবৰ কাৰণে লৈ আহিছে বিয়া ঘৰত কথা পাতি আছে এতিয়া আৰু ইয়াতে কথা পাতি আছে এতিয়া যাবনে নাই ক যাব এতিয়া এতিয়া ক ক যাম বুলি ঘৰত যাম ভিডিঅ'টো এইখিনিতে সামৰিছোঁ কেনেকুৱা পালে চাই পেলাই ক'ব কমেণ্ট কৰি মুখত একদম তামোল আছে কথা ক'ব পাৰে না লাইক শ্বেয়াৰ আৰু কি কৰিব লাগে সাবস্ক্রাইব কৰি দিব নাপাহৰিব বাই বাই এভৰিওৱান টেক কেয়াৰ